Oh hello guys, semua isu borhulat biaya kon kabelnya tulen iba, biaya kono khaw aru apa nado kau yaite tipu kosti manor, kor manor matir mane gutte sapat bagane ibilak, to ibilak zun ibilak dikisah murupas file gutte sapat gosoy, sapat orgas, dom heusia gutte ibilak, bahut dulu lagi ase, tipu kosti koror matir purut ibilak sapat bagan gutte ase, aji video juga dia takut aku video apa nado kau. Mur fakatu mana yang kiko maru, mur fakatu mixu jero, khomion aja iman, aru mana ami husu golperia manu, to golperia alok busi jay aru, pertama jehetu junkon gawat asu, to tatthaki dango dikul hua, to he gawor kotha bilag mana alok bilag dhoron oraru na, itu e kobo bisari so apna lugo, tu ya ta ulabo, apna lugo biasa na papa ro hitu gua karna, amar kotha bilag ki mana, ki guri sa, arsho phatkhali na hene kata ipor mana. কথাটো হলো বেলেগ খুৰ নথকা লিখে আৰু এইটোতো অসমীয়া গৈ আছো এতিয়া বৰ্তমান মই অসমীয়া নাযায় মানে এতিয়া কেনেকুৱা ধৰণৰ যায় কৈ দিছোঁ কথা কং এনেকাহে যায় মানে আমাৰ কথাটো কং খাং জাং এনেকাহে মানে তো এইটোৰ কাৰণে আপোনালোকে বেয়া নাপাব আমাৰ কথাবিলাক এনেকাই আজিৰ পৰা এনেকাই ভিডিঅ' দিম ভাবিছোঁ মানে অসমীয়াটো ইমান ভালকৈ নলয় আৰু নাজানো আমি ইমান ভালকৈ অসমীয়া ক'বলৈ তো তাকে ক'লোঁ আৰু ভিডিঅ'ৰ যোগেদি আপোনালোকে যদি মোৰ চেনেলটো প্ৰথমবাৰ আহিছে তেতিয়াহ'লে মোৰ চেনেলটো প্ৰথমতে ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো অলপ দবাব আৰু কেনেকুৱা লাগিছে ভিডিঅ'বোৰ চাই আৰু ক'ৰ পৰা আপোনালোকে ভিডিঅ'বিলাক চাই কবি তো অলপ আগবাঢ়ি গৈ পেলাই আপোনালোকক দেখুৱা চাহপাত বাগানবিলাক কেনেকৈ একদম শাৰী পাতি মানে ৰোৱা হৈছে গোটেইবিলাক শাৰী পাতিকে লগাইছে মানে যিমানবিলাক আছে গছ এটা ধুনীয়া লাগে আৰু একদম শ্বুটিং কৰিবলৈ ডি এছ এল আৰ থাকিলে একদম মজা মজা ফটো ল'ব পাৰিলোঁ হয় আৰু এইবিলাক খাল পানীৰ কাৰণে ব্যৱস্থা মানে পানী জমা হৈ গ'লে ইয়াত খালত পৰিব সেইটোৰ কাৰণে এইবিলাক খাল দিয়া হৈছে এনেকৈ লাইনে লাইনে দেখিবই আৰু গোটেই খাল আজিৰ পৰা গাইছ মোৰ নিজৰ লেংগুৱেজতে মানে মই যেনেকৈ কথা কওঁ সেনেকৈয়ে ক'ম আৰু বেয়া চেয়া নাপাবি সেইটোৰ কাৰণে আৰু এইবিলাক বহুত দূৰ লাগি আছে গাইছ একদম বহুত দূৰ লাগি আৰু এইবিলাক ডাঙৰ ডাঙৰ গছ থাকিব লাগে মানে কি চাহ পাব লাগে ন অলপ ৰ'দৰ চাপটো পাব লাগে আৰু ইয়াত এটা চিন দিয়া হয় কটাৰ আগত গছতে সেইটো চিনটো দি দিব আৰু সেনেকৈ মানে এইবিলাক ছিঙিব আৰু গোটেই খাল একচুৱেলি চাহপাত খেতিটো বাম জেগাতে কৰে দ জেগাত মানে মৰি যাব এইবিলাক গছবিলাক পানীৰ ইমান দৰকাৰ নাই আৰু আৰু এবাৰ গছডাল ৰুলে মানে বহুত বাৰ মানে কলম দিয়া মানে ছিঙিব আৰু এইবিলাক পাতবিলাক এনেকৈ হ'ব ন এইবিলাক ছিঙিব এইবিলাক ছিঙিছে আগৰ এইবিলাক ঠাৰিবিলাক দেখিছে যেনেকৈ ক'লা ক'লা হৈ আছে চব ডাঙৰ এৰিয়া এইবিলাক গোটেই চাহপাত বাগানে কেইজনমান আহিছোঁ আমি একেলগে তো একেলগে যাম চাগে পাহাৰৰ তলত উঠি পেলাই খাম আপোনালোকক দেখাম নিশ্চয় আদিবাসী মানুহেই আছে ইয়াত মই যোন জেগাত আহিছোঁ মানে আজি আদিবাসী মানুহৰে বিয়া খাব আহিছোঁ তুলনি বিয়া বিয়াত আমি বেছি দেৰি নাহে মানে তাত থকা ফেলে ফেলে চাহপাত বাগান আছে চাই আহোঁ গৈ কিনে দেখাও নাই সেনেকৈ তাকে চাব আহিলোঁ আৰু এইবিলাক ইমান ডাঙৰ ডাঙৰ খাল গোটেই চোন মানুহ সোমাই যাব মই দেখুৱাও ৰ'ব এবাৰ সোমাই পেলাই এনেকৈ সোমাই যাব এজন মানুহ ইমান ওখ ওখ মানে খালবিলাক উঠিলোঁ খালৰ পৰা ইমান দ' দ' খালবিলাক কিছুমান আছে অলপ চাপৰ চাপৰ এইটো মেইন মানে মাজৰ এইটো ডাঙৰ খালটো আৰু ইয়াৰ কাষতে আছে ৰাস্তাডাল একদম ধুনীয়া লাগিছে একদম গোটেই সেউজীয়া পৰিৱেশ ইয়াত ফিল্ম চিলিম শ্বুটিং কৰিবহে বঢ়িয়া হ'ব আপোনালোকে যদি ইনষ্টাগ্ৰামত মোক ফ'ল' কৰি লোৱা নাই ফ'ল' কৰি ল'ব ইনষ্টাগ্ৰামৰ নামটো হৈছে কিষাণ ভাই 74 লিখা আছে মই ডিছক্ৰিপশ্যনৰ লিংকটো দি দিম ফ'ল' কৰি দিবি আৰু এইফালে মামাই বনাই আছে ভিডিঅ' তো এতিয়া আমি যাব ওলাইছোঁ মানে পাহাৰ চাবৰ কাৰণে তো পাহাৰ যাই কিনে দেখাং কেনেকুৱা কি পাহাৰটো আছে সেইফালে আগৰ ওপৰত গৈ পেলাই দেখুৱা আমি ছয়জন আহিছোঁ ছয়জন নহয় ইফালে পাঁচজন আছে আগত আৰু ইফালে আমি তিনিজন আছোঁ আঠজন আছোঁ আমি টোটেল মই গৈ আছোঁ আগবাঢ়ি পাহাৰত উঠিম অলপ ভিডিঅ'টো লম্বা হ'ব অলপ স্কিপ নকৰিব আপোনালোকে আৰু কেনেকুৱা হয় ভিডিঅ'টো বনাব জানিছোঁ নাই নতুনকৈহে খুলিছোঁ ইমান অভিজ্ঞতা নাই নতুনকৈহে বনাইছোঁ না তো যিমানটো পাৰোঁ
চেষ্টা করিম আপনার ভাল ভাল জায়গা দেখাবলে। তো এফালে আমি ওসর পালো আর পাহাড়খনের জঙ্গলে বেশি লগর দুজন আছে আগত কি এইবিলাক কি লাগাও আছে মানে পয়সাকে গাইজ ফেলে নাগালেন্ড আর বোধার লাইন দিয়া হয়েছে সাগে এই ফেলে সোমালে আমি এটা বর্তমান আমি নাগালেন্ডত আর ওইফেলে আর ইয়াত নদী টাইপের এখন সরু মরু যান ইফেলে ওসর এখন গেট দেখিছো এখন নাগালেন্ড আর অসমর সীমা সাগে সিফালে গেলে মানে নাগালেন্ড আর মই যোনটো সাইডে আছো মানে ইফেলে অসম পরে আর যাব তো নিম সাগে সোমাব দিব না নাই নিদিব সাগে ফেলে লক লগু আছে তালা বহুত সাফা হয় পানি তো ভরিটা ধুই লো ঠান্ডা পুরা জিকি থাকলে পেনখন মুখখানে ধুই লম অলপ গরমত আহি নাখাও গাইছ কিবা পানি হয় সজা কুলকুলি করছো আর সুমাইছো হলো ভাল পানি হোক বেহা পানি হোক আর এফেলে অল্প উপরে যাম গাইছ শিলং যাওয়া মাথা মারিছো যাওয়া হয় না নাজানো আপনাদের সাপোর্ট করলে হব আর কমেন্ট করব যাম নাই যাব লাগে নাই শিলংত যাম ভাবিছো ভিডিও বানাব ফেলে পাহাড়তে এখন গাড়ি আছে আর এফালে ভরত পাহাড় কোনফালের পর যাব জঙ্গল ফেলে অল্প গুছ রব আগুয়াই অকলে মই একদম সেউজীয়া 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 সবফালে সেউজীয়া পাহাড়ত আহিছো পাহাড়ত গাইছ পাহাড়ত ফেলে ঝর্ণা বই আহিছে নেকি সরুকে মই চাফা পানি ফেল দিয়ে যাম পাহাড়ৰ নাজাৰা ৰাস্তা চাক কোনফালৰ পৰা উঠিব কোনফালৰ পৰা নুঠিব পাহাৰ গাইছ পাহাৰ ওপৰত উঠিব নোৱাৰিম চাগে ফালে জোৰণা এটা বৈ আহিছে এইফালৰ পৰা আহিলোঁ মই ওপৰত উঠি যাওঁ ৰ'ব কিবা কিবি ওলাই বুলিহে ভয় লাগে এইবিলাক চেগুন গছ গোটে চেগুন গছ ফালে বাঁহ গছ আছে ইফালে মানুহৰ ঘৰ গাড়ী আছে ওপৰত আহি পাই গ'লোঁ মই ওপৰত পাহাৰত এই ওপৰত উঠিব পাৰিলেহে চাপাত বাগানবিলাক দেখাব পাৰিলেহে ভালকৈ মাতি আছে মোক কি অঁ অঁ তো ইয়াৰ পৰা যাওঁ তলত নামি আইঅ লাহে লাহে পিছলা হৈ গৈছে ভৰিটো আহিলোঁ তো ওপৰত ৰ কিন্তু নামিবহে পৰা নাই যাই আছোঁ হ'লো ঠাণ্ডা পানী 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 চাওঁ ভয়ো লাগে ন কিবা ওলাই যালে সিংহ সিংহ বাঘ চাক ভৰত মানুহ কি হৈ যাম বিহু যাম চাগে এই ওপৰৰ পৰা আহিলোঁ মই এতিয়া নামি চুইটাই পিনে কৰোণা এইফালে তো এইফালে উঠিছিলোঁ পাহাৰত একদম ৰ'দৰ চাপটো চকুতে লাগিছে আৰু গোটেই আছে আমাৰ টীম যোন যোন আহিছিলোঁ আমি আঠজন আহিছোঁ টোটেল গোটেই মানুহ চাওঁ ইয়াৰ পৰা হৈ গ'ল পাহাৰ চোৱা গাইছ ওপৰত ইমান নুঠো এই উঠিবলৈতো ইজি কিন্তু নামিবলৈ অলপ দিগদাৰ হৈ যায় সেইটো কাৰণে নুঠো পিছত কেতিয়াবা শ্বিলং টিলং গ'লে দেখিবই আৰু ইয়াতকৈ ভাল ভাল জেগা যাম ভাবিছোঁ কি হয় আপোনালোকে ছাপোৰ্ট কৰিব তো মোৰ পিছফালে এইবিলাক যোনবিলাক দেখিছে চাহপাতৰ গছ সেইবিলাক গোটেই কাটিব মানে গছবিলাক ওখ ওখ হৈ গৈছে গাইছ মই বহি দিলে ইয়াত দেখিয়ে নাপাব কোনো এনেকুৱা গোটেই একদম গোটেই এইটো লাইনটোতে গোটেই চাপাত গছেই চাপাত গছ কিমান চাব আৰু আৰু ইফালৰ পৰা ওলাই আহি পেলাই ইয়াত মানুহবিলাক ভাগৰ চাগৰ লাগিলে মানে খানা পিনে ইয়াতে কৰিব আৰু বহিব ইয়াত ৰেষ্ট ল'ব এইটো আহত গছ হয় ডাঙৰ আহত গছ এজোপা আৰু ইয়াত তলত মানে মানে কি কাম কৰি কৰি ভাগৰ লাগিলে মানে ইয়াত ৰেষ্ট ল'বও পাৰিব আৰু ভাত চাত খাব আৰু ইয়াতে
আছো একবারে বারে বিয়ার ঘর লৈকে বিয়ার ঘরৰ ভিডিও দেখুৱাই নাই আপোনাক ভালকে তো গৈ পলাই দেখুৱাম খানা পিনা খাম আৰু ঘৰ যাবে টাইম হৈছে গাইছ ঘৰো যাম গাড়ীত আহিছো আমি ভাড়া কৰি পেলাই গাড়ী ভাড়া মামাৰে গাড়ী লৈছো দিনেশ মামাৰ আৰু ইউটিউব চেনেল আছে মানে সেইটো ছাবস্ক্রাইব কৰি দিবি আৰু সবে ছাপোর্ট কৰিবি আমি নতুনকৈ খুলিছো ইমান ব্লগৰটো অভিজ্ঞতা নাই বনোৱা প্ৰথম প্ৰথম বনাইছো ইমান ভাল নহ'ব কথাবিলাকো আৰু সব মিক্স অসমীয়া মোৰ নিজৰ মানে গল্পৰে ভাষাও কেতিয়াবা ওলাই তো এইটো বেছা নাপাব আৰু আমি আহি আহি এইফালৰ পৰা একদম মানে সেই একদম আগলৈকে বহুত আগলৈকে আছে ৰাস্তা এইফালৰ পৰা আহি ইফালে পাহাৰত উঠিলোঁ পাহাৰৰ পৰা আহি পেলাই আকৌ এইপিনে মানে ইমান ডাঙৰ এৰিয়া আৰু এইফালে অলপ আগত কিবা মামাই কিবা কৈ আছে এইফালে এইবিলাক গছবিলাক কি হৈছে গছবিলাক কি হৈছে মানে এইটো কাটিছে এক সালত মানে বছৰৰ মূৰত এই কাটিং এটা এটা হয় বছৰৰ মূৰত বুলি কাটিং কৰে এইটো এইটো কাটিং কৰে এইটো আমাৰ এলপি বুলি কয় এলপি এলপি মতলবটো এতিয়া বুজাই দিব নোৱাৰিম কাৰণ মই পঢ়া নাই নাই হয় বাৰু ইংলিছো নাজানো ময়ো নাজানো দেই মই শুনিছো হে তাৰপিছত এইটো আমাৰ গোটেইকেইটা এৰুৱাই পিনি দেখুৱাই আছো আপোনালোকক যোনটো কৰি আছে এইটো কাটিং আগপিনে আমাৰ চব ক্লিয়াৰ কৰি থোৱা আছে দেখুৱাই দিম কিন্তু এইটো বছৰকৰ মূৰত এইটোৱে কলম নহয় অকলে ইয়াতকৈ ওপৰো যাব পাৰে তলো যাব পাৰে আৰু এইটো কটাৰ পিছত এইটো কিমান মানত মানে এনেকে কিবা হ'ব এইটো যদি আমাৰ বাইছত আছে ঠিক আছে বাইছত আছে আমি আঠাইছত তুলিম আগত আছে বোলে দেখুৱাব দেখুৱাম আপোনালোকক চাই থাকিব আপোনালোকে ভিডিঅ'টো স্কিম নকৰাকৈ আৰু এই ইমান লম্বা ৰাস্তা আৰু ইয়াৰ ওচৰতে চাহপাত ফেক্টৰী এটা আছে আহি আছোঁ আৰু এইফালে আছে তিনিজন মামা দুজন আৰু দাদা এজন আগত আছে দেখুৱাম আপোনালোকক এইবিলাক ক'লে যেনেকৈ এইবিলাক কাটিছে মানে মেচিন লগত কাটি পেলাই এইবিলাক কলম ওলাব কলমবিলাক পিছত মানে এতিয়া 22 ইঞ্চি হৈ আছে 28 ইঞ্চি হৈ গ'লে মানে এইবিলাক কাটিব আৰু মানে কাটিব পাৰিব ছিঙিব পাৰিব সেইবিলাক কৈ আছে চাহপাতবিলাক কুলিবিলাক আৰু এইফালে আগত অলপ দেখুৱাম এইফালে পাবই হৈছোঁ মই এইফালে আগত আছে গৈ পেলাই দেখুৱাম আপোনালোক এইবিলাক যেনেকৈ দেখিছে এইবিলাক কাটিছে এইবিলাক গোটেই কাটিছে এইবিলাক এইবিলাক কলম দিব এনেকৈ গোটেই কাটিছে এইবিলাক গোটেই নহয় আৰু এইবিলাক কিমান বছৰৰ হয় জানি গছবিলাক ন দাদা এইটো গছটো কিমান বছৰৰ হয় এনেকৈ আছে ইয়াৰ পৰা আৰু কুলি ওলাব আৰু এনেকুৱা ধুনীয়া ধুনীয়া একদম চাহ গছ আৰু কুলি কলিবিলাক এনেকৈ ওলোৱাব মানে কাজ একদম খোজকাঢ়ি খোজকাঢ়ি ভাগৰি গৈছোঁ মই অলপ বহি ল'ম ইয়াতে কি ক'ব আৰু একদম বহি লৈছোঁ ইয়াতে একদম ৰাস্তাৰ কাষতে কাজ খোজকাঢ়ি খোজকাঢ়ি একদম ভোক লাগিছে না কি হ'ল লেচ খুলি গৈছে মামাৰ আমাৰ ভোক লাগিছে নাই ভোক লাগি গৈছে কাজ এতিয়া গৈ পেলাই বিয়াঘৰত যাওঁ আৰু গৈ পেলাই খাম কি পাওঁ কি নাপাওঁ কি বনাইছে ঘৰটো বেছি সেনেকুৱা দেখুৱা নহ'ল আৰু অচিনাকি জগাত আহি পেলাই নমতা বিয়া খাবহে আহিছোঁ গাইছ প্ৰেজেণ্ট চেজেণ্ট নাই নাই একো কি কৰিবি আৰু উপায় নাই এনেকাই ৰাস্তা খোজাই গৈছে দেই একদম মানে এনেকুৱা এখন বাৰী থকা হ'লে মোৰ কথাই নাছিলে গাইছ ঐ কিবা কি যে ফিল্ম এখনৰ যে গান আছিল যে গাইছে গানটো মনত আহি গ'ল জুবিন দাই গোৱা হয় চল গৰি হা চাল গৌরিলে যাব তোকে মুরগাও পাহাড় কিনারে মুরগাও গরি হারি হারি সাইকের বাগান যাব লে যাব তোকে মুরগাও গাও গাও আরে চল গৌরি লে যাব তোকে মুরগাও ভাল লাগিছে গানটো গাইছে চাহৰ বাগান দেখা পাই মনত পৰা নাছিলে গানটো মনত পৰি গ'ল মামা অলপ এনজয় কৰিলে মোৰ লগত এয়াই আৰু জিন্দগি এটাই লাইফ গাইজ তো হাঁহি ফূৰ্তি কৰি থাকিব লাগে ন আপোনালোকে মোৰ ব্লগটো চাই পেলাই কেনেকুৱা পায় গম নাপাওঁ হাঁহি ফূৰ্তিটো নহয় চাগে এনেই আৰু কথা ক'ব ইমান জানা হোৱা নাই এইটো চলিব আৰু আপোনালোকে এনেকৈ বেয়া চেয়া নাপাব আৰু আপোনালোকৰ মৰম ভালপোৱা দি থাকিব তো গাইজ এটা কথা দাদাৰ পৰা সুধি ল'লোঁ মই এইবিলাক যে কলিবিলাক ধৰি লওক
itu aja singgilu dulu lo, aru ya rek hafta bisot aru singgi pelah aru ini kak ulamono kita aru lojo beri mana hafta he mana toka itu jun car bagan ho itu, gimana maldar ho habisak kibulak, ustadzke loga sih kibulak kute, sabar bagan, mur mata gorong mau bisa, dekhi pelah, itu sabar victory pelah jun tu dekhi sih itu, tanggul ke, boleh ta. Kamera kuri dikhuya sih itu jundu dikhis ya itu, langgur ke factory itu gule, sabar factory, kita harus jani huma bawa nidi bos aja. Kalau itu gude sabar tuh re, bagan dikhualu ya punya logo itu, mana guru matai koro mau bisa deh, dikhi bela, bela dua bela sih, bela sim ni sih, mana tanggur hall sab. Dikhis ya, pinnya sabar factory ini, jasa hilu, kita harus tuh nidi baru huma bawa, ini ya.